নমস্কাৰ, মাই নিউজ এনিৰ প্ৰতিগৰাকী দৰ্শকক মই বিশ্বজিৎ দাসে কাতি বিহুৰ উলগ জনাই আগবঢ়াব বিচাৰিছোঁ এটি বিশেষ প্ৰতিবেদন, যিটো বিশেষ প্ৰতিবেদনত আপোনালোকে পাব গ্ৰামাঞ্চলৰ এখন সঁচা ছবি। কাতি বিহুৰ আজিৰ এই বিশেষ দিনটোত গ্ৰামাঞ্চলত প্ৰকৃততে কেনেকৈ উদযাপন কৰা হয়, কাতি বিহুৰ বিভিন্ন পৰম্পৰা, কাতি বিহুৰ বিভিন্ন কাৰ্যসূচী। পুৱাৰে পৰা কণমানিসকলৰ যি উৎসাহ উদ্দীপনা, তাক আৰু অধিক সোণত সুৱগা চৰালে মাতৃসকলে। কণমানিসকলৰ পুৱাৰে পৰা থকা ব্যস্ততাক অধিক ৰঙীন কৰি তুলিলে মাতৃসকলে। ব্যৱস্থা কৰিলে প্ৰসাদৰ, ব্যৱস্থা কৰিলে চাকি বন্তি, তেল ধূপ, নৈবদ্যৰ। আহকচোন কিছু দৃশ্য এই মুহূৰ্তত উপভোগ কৰোঁ। প্ৰতিটো বিহুৰ সমান্তৰালকৈ কাতি বিহুৰ আজিৰ এই বিশেষ দিনটোত দেখা পোৱা যায় গ্ৰামাঞ্চলত কণমানিসকলৰ মাজতো বিশেষ উৎসাহ উদ্দীপনা। পুৱাৰে পৰা ব্যস্ত হৈ পৰে কণমানিসকল, তুলসী পুলি ৰোপণ কৰা আৰু সেই পুলিটো সুন্দৰকৈ সজাই পৰাই তোলাত ব্যস্ত হৈ থাকে কণমানিসকল। আৰু সন্ধ্যা হোৱাৰ লগে লগেই কণমানিসকলে যিয়ে যেনেকৈ পাৰে গীত মাতেৰে আনন্দ উৎসৱ কৰে, গুৰুজনাৰ অমৰ সৃষ্টি শ্ৰৱণ কীৰ্তন কৰে আৰু এমুঠি মাহ প্ৰসাদ সকলোৱে সমিল মিলেৰে খায়। আহকচোন চাওঁ গ্ৰামাঞ্চলৰ কণমানিসকলে কাতি বিহুৰ এই বিশেষ দিনটো। আহিন মাহ গৈয়ে গৈ ঐ কাতি মাহ সোমালে ঐ ঐ ফুলিলে সেৱা লিঅ ফুল। স্কডমি, এন অনলাইন লাৰ্নিং এপ
এতিয়া পঢ়া হব সহজ। নবমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে নীট জেডাবলি এ পি এছ চি আৰু অন্য নিযুক্তি পৰীক্ষা সম্পূৰ্ণ পাঠ্যক্ৰম এতিয়া পাব কেৱল স্কৰডেমি এপত। এতিয়া পঢ়া হ'ব সহজ।